हेलो फ्रेंड्स আপোনালোকৰ কাৰণে এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো যদি পিএম কিষাণ সন্মান নিধি যোজনাত আপুনি এপ্লাই কৰিব বিচাৰে তেনেহলে এই ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব আৰু স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব গতিকে তাৰ কাৰণে যিকোনো এটা ক্ৰম বা ব্ৰাউজাৰ ওপেন কৰি ল'ব লোৱাৰ পিছত লিখিব টাইপ কৰিব পিএম কিষাণ সম্মান নিধি লিখাৰ পিছত তাত প্ৰথম যেটো লিংক হয় আপুনি তাত কি কৰিব ক্লিক কৰি দিব क्लिक कर दिया लगे लगे और एटा पेज खुल खार पिছত होम एबोर्ड्स रिपोर्टर गाइडलाइंस पीएम लेटर फार्मर कर्नार्स अपनी की करिब यात गई फार्मर कर्नार्सत गई न्यू रेजिस्ट्रेशन क्लिक कर দিব दिया लगे लगे आधार कार्डर এটা অপশন আহিব অপশনত आधार कार्ड नंबर বহাই দিব লাগিব ইন্টার आधार নং 4841 তাৰ পিছত ক্যাপচাটো বহাই দিব दियार पिছত क्लिक हेयर टू कंटिन्यू क्लिक करिब ओके करिब दियार पिছত जेतु रिकॉर्ड नॉट फाउंड विथ गिवन डिटेल्स जेतु एतु पीएम किसान योजनात আপুনি ৰেজিষ্ট্ৰেচন কৰা নাই তেনেহলে ইয়েস কৰি দিব যদি কৰিব বিচাৰে দিয়াৰ লগে লগে এটু পেজ খুল খাব আপোনাৰ যিখন ষ্টেট হয় ষ্টেটখন সিলেক্ট কৰি লব লোৱাৰ পিছত আপোনাৰ ডিস্ট্ৰিক্টখন সিলেক্ট কৰি লব লোৱাৰ পিছত সাব ডিস্ট্ৰিক্ট সিলেক্ট কৰিব তাৰ পিছত আপোনাৰ ব্লক নিজৰ যিখন ব্লক হয় ব্লকখন সিলেক্ট কৰি লব আপোনাৰ ভিলেজখন সিলেক্ট কৰি লব তাৰ পিছত ফাৰ্মাৰ্স নেম যাৰ নামত আপুনি কৰিব বিচাৰে আপুনি কি কৰিব টাইপ কৰি দিব তাৰ পিছত জেন্ডাৰ ক্লিক কৰি দিব জাতিটো ক্লিক কৰি দিব ক্যাটাগৰী ইয়াতে কি কৈছে যে ফাৰ্মাৰ টাইপ আপুনি যদি হৰু এখন খেতিয়ক হয় তেনেহলে স্মল 1 2 হেক্টৰ ইয়াত আপুনি ক্লিক কৰি দিব দিয়াৰ লগে লগে আপুনি কি কৰিব আইএফএসসি কোড আপোনাৰ বেংকৰ যেটো কোড হয় আপুনি কি কৰিব বহাই দিব দিয়াৰ লগে লগে আপোনাৰ বেংকখন আহি যাব সিলেক্ট হৈ যাব অলৰেডি তাৰ পিছত একাউন্ট নম্বৰ ইয়াত বহাই দিব লাগিব তাৰ পিছত কি কৰিব সাবমিট ফৰ আধাৰ অথেন্টিকেশন ইয়াত আপুনি ক্লিক কৰি দিব দিয়াৰ লগে লগে চাওক ইয়াত ইয়েস আধাৰ অথেন্টিকেশন সাকসেসফুলি আপুনি ইয়াত কি কৰিব মোবাইল নাম্বাৰটো এন্টাৰ কৰি দিব আপোনাৰ ইয়াত কি দিব লাগিব ডেট অফ বাৰ্থ খিনি বহাই দিব লাগিব মই বহাই দিছো তাৰপিছত ফাদাৰ্স নেম বহাই দিব লাগিব তাৰপিছত সিঙ্গেল জইন আপোনাৰ যিমান মাটি আছে মাটিৰ ইয়াত খাতা নং ডাক নং ইয়াত কি কৰিব বহাই দিব গলে আপুনি কি কৰিব লাগিব প্ৰথমে এড কৰি এডত ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ চাওক ইয়াত আহিছে 225 ইয়াত ডাক নং 677 2 হেক্টৰ বুলি দিব লাগিব তাৰ পিছত এডত ক্লিক কৰি দিব লাগিব দিয়াৰ লগে লগে এনেকুৱা পাই যাব তাৰ পিছত আপুনি কি কৰিব আই সাৰ্টিফাইড দ্যাট অল দা গিভেন ডিটেইলছ আৰ কাৰেক্ট প্লিজ ৰিল ইয়াত আপুনি সেভ বুটনত ক্লিক কৰি দিব আৰু এনেকৈ এপ্লাই